নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আজি বিশ্ব গ্ৰন্থ দিবস আৰু বিশ্ব গ্ৰন্থ দিবসৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছো আৰু লগতে এখন কিতাপ দেখুৱাব বিচাৰিছো আপোনালোকক কিতাপখনৰ নাম হৈছে দি ফিয়ারলেস ডেমোক্রেট হেমবৰুৱা কিতাপখন হৈছে তেওঁ তিনিটা কাৰ্যকাল সাংসদ হৈ আছিলে তিনিটা কাৰ্যকালত তেওঁ লোকসভাৰ মজিয়াত 800ৰ অধিক ভাষণ প্ৰদান কৰিছে আৰু বিশেষকৈ শূন্যকালত তেওঁ সক্ৰিয় হৈছিলে আৰু তেওঁ প্ৰদান কৰা মন্তব্য বা ভাষণবোৰৰ এক কম্পাইলেশ্যন কম্পাইল কৰিছে অগপৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন সাংসদ ৰাজ্যসভাৰ দীপক কুমাৰ দীপক দাসে সংসদৰ যিসমূহ গ্ৰন্থাগাৰসমূহলৈ গৈ সেই ভাষণসমূহ সংগ্ৰহ কৰি তেওঁ সেই ভাষণসমূহক এইদৰে কিতাপ আকাৰে প্ৰকাশ কৰিছে আৰু যিহেতু নিৰ্বাচন 2024ৰ নিৰ্বাচন চলি আছে আৰু সেই নিৰ্বাচনৰ সময়ছোৱাত অসমত এটা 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 বিষয়ে স্থান লাভ কৰিছে শিৰোনাম দখল কৰিছে বিষয়টো হৈছে সদনৰ মজিয়াত কথা ক'ব পৰা ভাষণ দিব পৰা সাংসদ আৰু সদনৰ মজিয়াত ভাষণ নিদিয়াকৈ গোটেই কাৰ্যকালটো পাৰ কৰা সাংসদ বিশেষকৈ গৌৰৱ গগৈৰ কথাটো উত্থাপন হৈছে বিভিন্নজনে ক'ব খোজে গৌৰৱ গগৈ বজ্ৰকণ্ঠ সাৱলীলভাৱে ইংৰাজী আৰু হিন্দী ভাষাত তেওঁ সদনৰ মজিয়াত বিভিন্ন বিষয়ত ভাষণ প্ৰদান কৰিব পাৰে আৰু অসম সন্দৰ্ভতো তেওঁ বহুকেইটা বিষয় সদনৰ মজিয়াত উত্থাপন কৰিছে কিন্তু তেওঁক বিৰুদ্ধাচৰণ কৰাসকলে ক'ব বিচাৰে গৌৰৱ গগৈ ইংৰাজী আৰু হিন্দীত ভাষণ দিব পাৰে কাৰণ তেওঁ দিল্লীত স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল কনভেণ্ট স্কুলত তেওঁ শিক্ষা গ্ৰহণ কৰিছিল অৰ্থাৎ ইয়াৰ অৰ্থটো হৈছে অসমৰ স্কুলসমূহত যিসকলে শিক্ষা গ্ৰহণ কৰিছে সাংসদসকলে যিসকলে সদনৰ মজিয়াত ইংৰাজী আৰু হিন্দী ভাষাত কথা ক'ব নোৱাৰে তেওঁলোকৰ স্কুলৰ দিনবোৰত ইংৰাজী আৰু হিন্দী চাগৈ ভালকৈ শিকা নাই বা যিবোৰ স্কুলত তেওঁলোকে অধ্যয়ন কৰিছিলে মূলতঃ অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহত সেই বিদ্যালয়সমূহত চাগৈ ইংৰাজী আৰু হিন্দী ভালকৈ নিশিকায় ই এক যুক্তি হ'ব পাৰে বাৰু সেই যুক্তিলৈ নাযাওঁ আজি আমি হেমবৰুৱাৰ কথা ক'ব বিচাৰিছোঁ প্ৰাসংগিক হেমবৰুৱাৰ প্ৰসংগটো কাৰণ সদনৰ মজিয়াত ভাৰতবৰ্ষৰ ভিতৰতে ভাষণ প্ৰদান কৰিব পৰা বজ্ৰকণ্ঠৰে তথ্যভিত্তিক ভাষণ প্ৰদান কৰিব পৰা ইংৰাজী আৰু ইংৰাজী ভাষাত ভাষণ প্ৰদান কৰিব পৰা উচ্চ ইংৰাজীত উচ্চ স্তৰীয় ইংৰাজী ভাষাত ভাষণ প্ৰদান কৰিব পৰা এগৰাকী অন্যতম সাংসদ হৈছে অসমৰ হেম বৰুৱা আৰু আজিৰ দিনটোত এই সাংসদজনক আমি স্মৰণ কৰিছোঁ আৰু এই কিতাপখনৰ দুটা চেপ্টাৰত আগবঢ়োৱা তেওঁৰ ভাষণৰ কিছু বিশ্লেষণ আপোনালোকক জনাব বিচাৰিছোঁ এই কিতাপখন সংগ্ৰহ কৰি আপোনালোকেও পঢ়িব পাৰে ভৱানী প্ৰিণ্টাৰ্ছ আৰু পাব্লিচাৰ্ছে এই কিতাপখন প্ৰকাশ কৰি উলিয়াইছে 800 ভাষণ নাথাকিলেও ইয়াত প্ৰায় 14-15টা ভাষণ তেওঁৰ আছে হেমবৰুৱাই কেৱল অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ বিষয়সমূহক লৈয়ে ভাষণ প্ৰদান কৰা নাছিলে হেমবৰুৱাই ভাৰতবৰ্ষক প্ৰভাৱিত কৰিব পৰা যিকোনো বিষয় লৈ ভাষণ প্ৰদান কৰিছিল আৰু তেতিয়া সাংসদসকলক প্ৰাইভেট ছেক্ৰেটৰী প্ৰদান কৰা হোৱা নাছিলে গতিকে যথেষ্ট কষ্টকৰ আছিল নিজেই পঢ়ি তথ্যসমূহ সংগ্ৰহ কৰিব লাগে আৰু ভাষণ প্ৰদান কৰিব লাগে আৰু তেওঁ যি সময়ত সাংসদ আছিল দুবাৰকৈ তেওঁ গুৱাহাটীৰ সাংসদ আৰু এবাৰ মংগলদৈৰ পৰা সাংসদ আৰু তেওঁ বিৰোধী দলৰ সাংসদ আছে প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ PSPৰ সাংসদ আছিলে 1957 চনত তেওঁ প্ৰথমবাৰ সাংসদ হৈ গৈছিলে তাৰপিছত 1962 চন আৰু 1967 চনতো তেওঁ অসমৰ পৰা সাংসদ হৈ গৈছিলে মংগললৈ তাৰপিছত দুবাৰকৈ গুৱাহাটীৰ তেওঁ সাংসদ হৈছিলে গুৱাহাটীৰ প্ৰথমজন সাংসদ আছিলে ৰোহিণী চৌধুৰী আৰু হেমবৰুৱা দুবাৰকৈ গুৱাহাটীৰ সাংসদ আৰু এবাৰকৈ মংগললৈৰ সাংসদ আৰু হেমবৰুৱাৰ এজন বিশিষ্ট কবি আৰু সাহিত্যিক তেওঁ বহুকেইখন গ্ৰন্থ ৰচনা কৰি অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰি থৈ গৈছে আৰু ভাৰতবৰ্ষত ইংৰাজী সাহিত্যৰ ভঁৰাল চহকী কৰি থৈ গৈছিল আৰু এইজন সাংসদে হাহাকাৰ কৰিছিল এইজন সাংসদৰ কাৰণে হাহাকাৰ এক অৱস্থাৰ সৃষ্টি হৈছিল প্ৰধানমন্ত্ৰী নেহৰুৰ কাৰণে বহুকেইটা প্ৰশ্নবান নিক্ষেপ কৰি নেহৰুক সমালোচনাৰে থকা ফৰকা কৰিছিল নেহৰুৱে হেমবৰুৱাক ABC বুলি কৈছিল কাৰণ তেওঁৰ মূল প্ৰশ্নটোৰ লগত ছাপ্লিমেণ্টেৰী তিনিটা প্ৰশ্ন অতি কমেও থাকে ABC গতিকে নেহৰুৱে তেওঁক ABC বুলি সম্বোধন কৰিছিল আৰু নেহৰুকো হেমবৰুৱাই যথেষ্ট সন্মান কৰিছিল আৰু নেহৰুৰো হেমবৰুৱাৰ প্ৰতি যথেষ্ট সন্মান আছিলে সেই সময়ৰ ৰাজনীতি আজিৰ ৰাজনীতি সদৃশ নহয় সেই সময়ৰ ৰাজনীতিত এক মূল্যবোধে বিৰাজ কৰিছিল সাংসদসকলৰ ৰাজনৈতিক শত্ৰুতা থাকিলেও এজনৰ আনজনৰ প্ৰতি সন্মান আছিল আৰু সেই সময়ত যিটো সময়ত হেমবৰুৱা সাংসদ আছিলে তেওঁৰ সৈতে আন আন সাংসদসমূহ আছিলে VKRV ৰাও VK কৃষ্ণ মেনন হুমায়ুন কবীৰ জাষ্টিচ MC চাকলা ইত্যাদি ডোমেইন এক্সপাৰ্ট কোনোবা যদি বিজ্ঞানী কোনোবা সাহিত্যত বিদগ্ধ পণ্ডিত কোনোবা সংস্কৃতৰ বিদগ্ধ পণ্ডিত ইত্যাদি আৰু সেইসকলৰ মাজত জিলিকি উঠিছিল হেমবৰুৱাৰ প্ৰসংগটো যিহেতু উল্লেখ কৰিছোঁৱেই তেওঁৰ তিনিটা ভাষণৰ কথা আজি উল্লেখ কৰিব বিচাৰিছোঁ এটা ভাষণ তেওঁৰ অসম কেন্দ্ৰিক নাছিলে এটা ভাষণ তেওঁ দিছিলে সেই সময়ৰ পেট্ৰলিয়াম মন্ত্ৰীগৰাকীক সমালোচনা কৰি পেট্ৰলিয়াম মন্ত্ৰীগৰাকীক সমালোচনা কৰিছিল আৰু হেমবৰুৱাই কৈছিল এই মন্ত্ৰীগৰাকী এটা কেলেংকাৰীত জড়িত
তেতিয়া মন্ত্রীগৰাকী সদনত উপস্থিত আছিলে নেহৰু সদনত উপস্থিত আছিলে দেশৰ প্ৰথমজন প্ৰধানমন্ত্ৰী তেতিয়া মন্ত্রীগৰাকী কে পেট্ৰলিয়াম মন্ত্রীগৰাকী হেমবৰুৱাৰ বিৰুদ্ধে আচৰণ কৰিছিল তেতিয়া হেমবৰুৱাই কৈছিল তেওঁৰ যদি এই অভিযোগ মিছা প্ৰমাণিত হয় তেওঁ পদত্যাগ কৰিব বৰুৱাই পদত্যাগ কৰিব আৰু সঁচা যদি প্ৰমাণিত হয় মন্ত্রীগৰাকী পদত্যাগ কৰিব লাগিব তদন্ত আৰম্ভ হল এই যে অভিযোগ সঁচা প্ৰমাণিত হল সেই সময়ত পেট্ৰলিয়াম মন্ত্রীগৰাকী পদত্যাগ কৰিবলগীয়া হল অনুৰূপ ধৰণে সেই সময়ত সঞ্জয় গান্ধী ইউ যথেষ্ট সক্রিয় আছিল সঞ্জয় গান্ধীয়েও নিজৰ ভাষণৰ যোগেদি তেনে ধৰণৰ কিছু কেলেংকাৰী উন্মোচন কৰিছিল আৰু তেওঁ উন্মোচন কৰা সঞ্জয় গান্ধী উন্মোচন কৰা কেলেংকাৰীৰ কাৰণে সেই সময়ত অনুৰূপ ধৰণে সেই সময়ৰ বিত্তমন্ত্ৰীও গৰাকীয়ে পদত্যাগ কৰিবলগীয়া হৈছিল আৰু তাৰ পিছত বীমা খণ্ড ইনসুৰেন্স সেক্টৰটো প্ৰাইভেট ব্যক্তিগত খণ্ডৰ পৰা নেশ্যনেলাইজ কৰা হৈছিল সেয়া সেই সময়ৰ কথা কিন্তু মই ক'ব বিচাৰিছোঁ হেমবৰুৱাৰ আন এক প্ৰসংগ আন এক ভাষণৰ প্ৰসংগ যি ভাষণ এই লিপিবদ্ধ হৈ আছে এই কিতাপখনত যিখন কিতাপ আপোনালোকক মই দেখুৱালোঁ দি ফিয়াৰলেছ ডেমক্ৰেট হেমবৰুৱা অসমৰ বান সমস্যাৰ যদি ৰাষ্ট্ৰীয় পৰ্যায়ত বিষয়ে আলোচনা কৰিছে সেই আলোচনা কৰা ব্যক্তিজন হৈছে হেমবৰুৱা তেওঁ অসমৰ বান সমস্যা তেওঁৰ কাৰ্যকালত বহুবাৰ উত্থাপন কৰিছে আৰু 1969 চনত তেওঁ অসমৰ বান সমস্যাক কি ধৰণে মাহিয়াৰ দৃষ্টিৰে চাইছে কেন্দ্ৰই সেই বিষয়ত এক সুন্দৰ বিশদ বিশ্লেষণ আগবঢ়াইছিল তেওঁ কৈছিলে 1969 চনৰ কথা তেওঁ কৈছিলে আমি এনে এটা যুগত উপনীত হৈছোঁ যিটো যুগত মানৱে চন্দ্ৰলৈকে যাবলৈ সক্ষম হৈছে মানৱ চন্দ্ৰত ভৰি দিছে মানুহ চন্দ্ৰলৈকে যাবলৈ সক্ষম হৈছে সেই সময়ত কিন্তু ভাৰতবৰ্ষত প্ৰযুক্তিৰ অভাৱ যি প্ৰযুক্তিৰ যোগেদি অসমৰ বান সমস্যাৰ সমাধান কৰিব পাৰি সেই কথা হেমবৰুৱাই তেতিয়াই কৈছিলে আৰু তেতিয়া কেন্দ্ৰীয় চৰকাৰে অসমৰ বান সমস্যা বানপীড়িত লোকসকলৰ কাৰণে যি অনুদান আগবঢ়াইছিল 50,000 টকা সেই অনুদান অতি সামান্য বুলি তেওঁ তেতিয়াই কৈছিলে 50,000 টকা মাত্ৰ তেওঁ যি সময়ত ভাষণ প্ৰদান কৰিছিলে 1969 চনত সেই বছৰৰ বানত প্ৰায় 30 লাখ লোক ক্ষতিগ্ৰস্ত হৈছিলে আৰু সেইধৰণে তেওঁ আৰু বিভিন্ন কথা কৈছিলে বিশেষকৈ শ্বিলঙত অৱস্থিত যি বতৰ বিজ্ঞান কেন্দ্ৰ সেই বতৰ বিজ্ঞান কেন্দ্ৰই ৱাৰ্ণিংসমূহ সময়মতে দিব নোৱাৰে বা সঠিক ৱাৰ্ণিং নিদিয়ে এই সন্দৰ্ভতো তেওঁ দৃষ্টি আকৰ্ষণ কৰিছিল সেই সময়ত সদনৰ মজিয়াত উপস্থিত থকা মন্ত্ৰীসকলৰ আৰু তাৰ সমান্তৰালকৈ যি মথাউৰি নিৰ্মাণ কাৰ্য সেই মথাউৰি নিৰ্মাণ কাৰ্য আজিও চলি আছে সেই মথাউৰি নিৰ্মাণ কাৰ্য তেওঁ 1969 চনতে আউটডেটেড বুলি কৈছিলে মথাউৰি নিৰ্মাণৰ যোগেদি দুৰ্নীতি বৃদ্ধি হয় যি ধন মথাউৰি নিৰ্মাণৰ কাৰণে চেংচন হয় সেই ধন উচিত সেই ধন প্ৰকৃত ৰূপত ব্যৱহাৰ নহয় মথাউৰি নিৰ্মাণৰ ক্ষেত্ৰত যিসকলে মথাউৰি নিৰ্মাণ কৰে সেই ধন তেওঁলোকে আত্মসাত কৰে বুলি তেওঁ সেই কথা তেতিয়াই কৈছিলে আৰু তেতিয়াই তেওঁ ব্ৰহ্মপুত্ৰৰ বুকুত মাল্টিপাৰ্পাছ ডেম নিৰ্মাণ কৰাৰ কথা কৈছিলে আজিৰ তাৰিখত নামনি সোৱণশিৰিত বৃহৎ নদী বান্ধ নিৰ্মাণ হৈ আছে বৃহৎ নদী বান্ধৰ বহুতে বিৰুদ্ধাচৰণ কৰিছে বৃহৎ নদী বান্ধৰ বিৰুদ্ধাচৰণ কৰি 1969 চনতে ব্ৰহ্মপুত্ৰৰ বুকুত মাল্টিপাৰ্পাছ ডেম নিৰ্মাণ কৰিব লাগে বুলি হেমবৰুৱাই 1969 চনতে কৈছিলে আৰু তেওঁ তেতিয়াই কৈছিলে ব্ৰহ্মপুত্ৰৰ পৰা যদি বিদ্যুৎ উৎপাদন কৰা হয় প্ৰায় 36 মিলিয়ন কিলোৱাট বিদ্যুৎ উৎপাদন কৰিব পৰা যাব সেই পৰ্যায়ৰ দূৰদৰ্শী আছিল হেমবৰুৱা আৰু তেওঁ যেতিয়া 1962 চনত চীনে ভাৰত আক্ৰমণ কৰিছিলে নেফাইডি অৰ্থাৎ বৰ্তমানৰ অৰুণাচলত তেতিয়া আছিল নেফা নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি সেই আক্ৰমণ কৰি চীনা সৈন্যই ভাৰতীয় সৈন্যক পৰাভূত কৰিছিল আৰু বিশেষ কাৰণত চীনা সৈন্য ঘূৰি গৈছিল তাৰপিছত কিন্তু যিটো ভাষণ চীনৰ ভাৰত আক্ৰমণক লৈ হেমবৰুৱাই সদনৰ মজিয়াত দিছিল সেই ভাষণটো ঐতিহাসিক ভাষণ বুলি ক'ব লাগিব সেই ভাষণটোৰ জৰিয়তে তেওঁ নেহৰুৰ যিসমূহ ভুল হিমালয়ান ব্লাণ্ডাৰ নেহৰুৰ ভুলসমূহ তেওঁ উন্মোচিত কৰিছিল নেহৰুক এক প্ৰকাৰ থকা সৰকা কৰিছিল তেওঁ কৈছিলে যি সময়ত যুদ্ধৰ পূৰ্বে পিকিং ৰেডিঅ' অৰ্থাৎ চীনৰ যি ৰেডিঅ' ষ্টেচন ভাৰতবৰ্ষৰ অল ইণ্ডিয়া ৰেডিঅ' সদৃশ পিকিং ৰেডিঅ'ত বাৰম্বাৰ বিভিন্ন ধৰণে আলোচনা চক্ৰ চলিছিল বিভিন্ন বাতৰি পিকিং ৰেডিঅ'ত প্ৰকাশ পাইছিল যি বাতৰিৰ যোগেদি চাইনাই ভাৰতবৰ্ষ যে আক্ৰমণ কৰিব ইয়াৰ ইংগিত বহুবাৰ প্ৰদান কৰিছিল কিন্তু ভাৰতবৰ্ষই সেই কথা ধৰিব নোৱাৰিলে তাৰ সমান্তৰালকৈ ৰাছিয়াৰ তেতিয়া মুৰব্বী আছিল নিকিতা ক্ৰুছেভে যদিহে চাইনাই ভাৰত আক্ৰমণ কৰে ৰাছিয়াই চাইনাক সমৰ্থন দিব সেই কথা মুকলি মূৰীয়াকৈ প্ৰকাশ কৰিছিল তাৰপিছতো কিন্তু প্ৰধানমন্ত্ৰীগৰাকীয়ে কোনো ধৰণৰ ডিপ্ল'মেটিক ষ্টেপ গ্ৰহণ নকৰাৰ কাৰণে সমালোচনা কৰিছিল হেমবৰুৱাই প্ৰধানমন্ত্ৰীগৰাকীক তাৰ সমান্তৰালকৈ হেমবৰুৱাই সুৰধাৰ সমালোচনা কৰিছিল ভাৰতবৰ্ষৰ বামপন্থী নেতাসকলক বিভিন্ন তেওঁ
উদাহরণ দিছিল দার্জিলিংত বামপন্থী এটা গোটে কেনেকৈ রাইজৰ পৰা ধন সংগ্রহ কৰিছিল আৰু এখন স্লিপ প্ৰদান কৰিছিল আৰু কেনেকৈ রাইজক কৈছিলে যদিহে সিনা সৈন্য আহে সেইখন স্লিপ দেখুৱাবলৈ সেইখন স্লিপ দেখুৱালে তেওঁলোকক সিনা সৈন্য কোনো ধৰণৰ অপকাৰ নকৰে এনে ধৰণৰ কথাবোৰ দার্জিলিংত তেতিয়া চলিছিল আৰু সেই কথাবোৰ সেই ঘটনাবোৰক সদনৰ মজিয়ালৈ লৈ আহিছিল হেম বৰুৱাই দুটা ভাষণৰ প্ৰসংগ এই বিশ্লেষণত আগবঢ়ালো তেনে আঠশ ভাষণ আছে যি ভাষণৰ যোগেদি কেৱল অসম তথা উত্তৰ পূৰ্বাঞ্চলেই নহয় ভাৰতবৰ্ষৰ বিভিন্ন সমস্যাৰ বৰ্ণনা হেম বৰুৱাই সদনৰ মজিয়াত উত্থাপন কৰিছিল অসমৰ প্ৰতি হেম বৰুৱাৰ বহু অৱদান আছে বহুতে ক'ব খোজে তেওঁৰ ভাষণৰ ফলতেই অসমত ৰিফাইনাৰী স্থাপন হ'ল আৰু তেওঁ তেতিয়াই কৈছিলে অসমৰ পৰা যদি যি ক্ৰুড অইল অসমত যি ক্ৰুড অইল উৎপন্ন হয় খাৰুৱা তেল উৎপন্ন হয় সেই খাৰুৱা তেলৰ শোধন অসমতে কৰিব লাগে আৰু তেওঁ পতিয়ান নিয়াইছিল সদনৰ মজিয়াত তেওঁৰ ভাষণৰ যোগেদি যাৰ ফলশ্ৰুতিত অসমে এটা শোধনাগাৰ পাইছিল আৰু তেওঁৰ ভাষণৰ ফলতে বহুতে ক'ব খোজে ব্ৰহ্মপুত্ৰৰ ওপৰত প্ৰথমখন দলং অসমে লাভ কৰিছিল সেইখন হৈছে উত্তৰ গুৱাহাটী আৰু গুৱাহাটী সংযোগী শৰাইঘাট দলং আৰু এই দলংখনৰ শৰাইঘাট নামটো তেওঁৱেই দিছিল বা তেওঁ শৰাইঘাট নাম দিবলৈ তেওঁৱেই কৈছিল সেই প্ৰস্তাৱ তেওঁ আগবঢ়াইছিল বুলি বহুতে ক'ব খোজে এনেধৰণৰ বহু অৱদান হেম বৰুৱাৰ অসমৰ প্ৰতি আছে বিশেষকৈ টি অক্সন চেণ্টাৰটো অসমত স্থাপন কৰাৰ ক্ষেত্ৰত তেওঁৰ অৱদান আছে তেওঁ সদনৰ মজিয়াত বিভিন্ন সময়ত সেই সন্দৰ্ভত ভাষণ প্ৰদান কৰি পতিয়ান নিয়াইছিল কেন্দ্ৰীয় চৰকাৰে যাতে অসমত চাহ নিলাম কেন্দ্ৰ এটা স্থাপন কৰে সেইজন আছিল হেম বৰুৱা বজ্ৰকণ্ঠ যি সময়ত অসমত আজিৰ তাৰিখতো কথা ক'ব পৰা সংসদ আৰু কথা ক'ব নোৱাৰা সাংসদৰ মাজত এক নিৰ্বাচনী যুঁজ চলিছে সেই সময়ত আমি স্মৰণ কৰিছোঁ হেম বৰুৱাক কাৰণ হেম বৰুৱাৰ সদৃশ সাংসদ অসমত চাগৈ দ্বিতীয়জনৰ জন্ম নহ'ব আৰু কোনোবাই যদি চেষ্টাও কৰে বিভিন্ন ঠেক ৰাজনৈতিক গণ্ডীৰ মাজত আমাৰ অসমৰ ৰাজনীতিবিদসকল সোমাই পৰে আৰু সেইজন কথা ক'ব পৰা সাংসদক সদনৰ মজিয়ালৈ প্ৰেৰণ কৰাত বাধাৰ সৃষ্টি কৰে এতিয়া আমাৰ মূল প্ৰশ্নটো হৈছে আমাক কথা ক'ব পৰা সাংসদ লাগে নে কথা নোকোৱা সাংসদ লাগে দৰ্শক এই সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি আমাক জনাব আপোনালোকে কেনে এজন সাংসদ বিচাৰে সদনৰ মজিয়াত কেনে এজন সাংসদ বিচাৰে আপোনালোকে নিবিচাৰে নে সুন্দৰকৈ ইংৰাজী আৰু হিন্দী ভাষাত ভাষণ দিব পৰা এজন সাংসদ যিজন সাংসদে অসমৰ সমস্যাবোৰ সদনৰ মজিয়াত উত্থাপন কৰিব মন্তব্য আগবঢ়াব আমাৰ সৈতে সংযুক্ত হ'ব আমাৰ সৈতে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হ'ব পাৰিব মন্তব্য আগবঢ়াব কমেণ্ট ছেকশ্যনত মন্তব্য কৰি থাকিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি এতিয়া এৰিছোঁ ধন্যবাদ